আমি বর্তমান উপস্থিত আছো গুৱাহাটীৰ সোনাপুৰৰ টেঘেৰিয়া ৱাটাৰফলত। আহি ভাল লাগিছে, আজি প্ৰথমবাৰ আহিছোঁ আমি সকলোৱে, ষ্টুডেণ্ট আহিছে, সকলোবোৰ ষ্টুডেণ্টক লৈ অনা হৈছে। ঠিক আছে, সেই হিচাপে মই বন্ধুৰ লগত আহিলোঁ। হেল্ল' নমস্কাৰ, আমি ক'ত আহিছোঁ? তোমালোকে এই ৱাটাৰফল কেইবাৰ আহিলা? আমি ৱাটাৰফল চাব যাম, তাৰ আগতে আমি ৰন্ধা বঢ়াবোৰ কামবোৰ অলপ সহায় কৰি দিওঁ। খুড়া, আপোনালোকে কি কি ৰান্ধিছে, অলপ কি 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 বনাই আছে অলপ কৈ দিলে ভাল হ'লহেঁতেন। আজি খানা কি কি আছে স্পেচিয়েল? আজি মুৰ্গী আছে, কণী আছে, মাছ আছে, খালি চব্জি, দালি, চালাড এনেকে আছে। আমি কণী বনাই আছোঁ এতিয়া বৰ্তমান, কণী বনাই আছোঁ, হয়। আমাৰ সকলো ষ্টুডেণ্ট এতিয়া ৰন্ধা বঢ়াৰ কাৰণে যোগাৰ কৰি আছে। বাইদেউ আপুনি কিবা এটা ক'লে ভাল লাগিলে, অলপ কৈ দিয়ক, এইটো লওক, কি কি যোগাৰ পাতি কি কি কৰিছে কৈ দিয়ক। ভাল লাগিছে বাৰু, আহি তামচা চলি দেই ভাল লাগিছে। তাৰপিছত এতিয়া খানা বনাই আছে, তাৰপিছত এতিয়া আমি আৰু মানে কি এইবিলাক যোগাৰ পাতি কৰি আছো, আঞ্জা পাচলি কাটি আছো। আহা ৱাটাৰফল চাওঁ, বোলো ৱাটাৰফল, বোলো ৱাটাৰফল। আমি এইটোকে চাব আহিছোঁ ইমান দূৰৰ পৰা, আৰু নাচালে কেনেকৈ হ'ব? ল কম শিলগুটি আছো ডাঙৰ ডাঙৰ। এইটোৱে হ'ল কি, টাঘেৰিয়া ৱাটাৰফল হয়নে, সোণাপুৰ টাঘেৰিয়া। বাপৰে বাপ, ইয়াৰ পৰা পৰিব লাগিলে হাত ভৰি চব যাব। ৱাটাৰফল ৱাটাৰফল, পিছে ব'লা অলপ চিনেমেটিক শ্বৰ্ট লওঁ, তাৰপিছত আৰু ইয়াৰ চাৰিওফালে পৰিৱেশবোৰ দেখাই যাওঁ কেনেকুৱা লাগে। আছিল টেঘেৰিয়া ৱাটাৰফল, আৰু ইয়াৰ চাৰিওফালে সৌন্দৰ্যটো, প্ৰকৃতি ইমান ধুনীয়াকৈ সজাই তুলিছে। সঁচাকৈ ইয়াত অহাৰ লগে লগে সকলোখিনি ভাগৰ কষ্ট চব পাহৰি যোৱা যায়।
কি আশ্রিত প্রকৃতির মায়া কবলে গলে একেবারে মানে ভাষারে কব নয় ভাষার প্রকাশ করব নয় কি ধুনিয়া সুন্দর পরিবেশ আশ্রিত দেই সেইভাবে আমি প্রকৃতির চারিফল সৌন্দর্যবোর সংরক্ষণ করে রাখব লাগে আর মানুষে ইয়ালে ফুবলে আহিলে যাতে ইয়ার চারিফলে পরিবেশটা নষ্ট নকরে ধুনিয়াক চাই মিলি যায় যাতে ঘরলে গুছি যায় কারণ এনেকা সৌন্দর্য আমি কত বিচারি নাপাও। থ্রি আওয়ার্স লেটার কেনে গেছে লোক।